দেবি সকল পুনৰ পৰা আপোনালোকক স্বাগতম জনাইছো আপোনালোকৰ কাৰণে এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছো আপোনালোকে চাব পাৰে DHS FWDME আয়ুষৰ যিটো আপোনাৰ গ্ৰেড 3 নন টেকনিকেলৰ এগজাম আছিল এগজাম ডেটটো আৰু আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব কেতিয়াৰ পৰা কেনেকৈ এডমিট কাৰ্ডখন ডাউনলোড কৰিব এই ভিডিঅ'ৰ জৰিয়তে সম্পূৰ্ণ ষ্টেপ বাই ষ্টেপ জানিব পাৰিব আপোনালোকে চাব পাৰে DHS FWDME আয়ুষৰ নন টেকনিকেলৰ এগজাম আৰু কম্বাইণ্ড এগজাম হেল্ড গ্ৰেড 3 নন টেকনিকেল 12 ফেব্ৰুৱাৰীত হ'ব আৰু এইটো আপোনাৰ DHS আসাম DHS FW আসামৰ ৱেবছাইটত আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব আৰু এইটো কেতিয়াৰ পৰা আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব আপোনালোকে চাব পাৰে এডমিট কাৰ্ড ৰিলিজ ডেট আপোনালোকে 4 ফেব্ৰুৱাৰীত আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব আৰু টাইমটো এতিয়াও দিয়া নাই আপোনালোকৰ এডমিট কাৰ্ডত পাই যাব টাইমটো আৰু এইটো 12 ফেব্ৰুৱাৰীত আপোনাৰ এগজাম হ'ব আৰু এইটো ৰিটেন টেষ্ট এক্সামিনেশ্যন নন টেকনিকেলৰ আপোনাৰ নোটিচ হয় আপোনালোকে এই নোটিচতে চাব পাৰিব সম্পূৰ্ণ কথাখিনি আৰু এই নোটিচটোৰ লিংকটো মই ভিডিঅ'ৰ ডিস্ক্ৰিপশ্যনত দি দিম আপোনালোকে তাত ক্লিক কৰি ডাইৰেক্ট এইটো আহি চাব পাৰিব এইটো আপোনালোকে চাব পাৰে নন টেকনিকেলৰ পোষ্ট আণ্ডাৰ হেল্থ ফেমিলি ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট মেডিকেল ইডুকেশ্যন ৰিচাৰ্চ ডিপাৰ্টমেণ্টৰ শ্বেডুল ডেট দিয়া আছে আৰু এইটো আপোনাৰ DHS assam gov.in ayushman.gov.in-ত আপোনালোকে 4 তাৰিখৰ পৰা এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব দ্য কেণ্ডিডেট ডাইৰেক্ট ডাউনলোড দ্য প্ৰিণ্ট কল লেটাৰ এডমিট কাৰ্ড ফৰ ফেব্ৰুৱাৰী ইট মেণ্ডেটৰী বিয়াৰিং প্ৰিণ্ট আউট অফ দ্য এডমিট কাৰ্ড এক্সামিনেশ্যন হল এণ্ড এপিয়াৰিং এক্সামিনেশ্যন ইট ইজ টু বি মেনশ্যনড হিয়াৰ কল লেটাৰ শ্বেল চেণ্ড কেণ্ডিডেট পোষ্ট বাই ইণ্ডিভিজুৱেলি এইটো কোনো ধৰণৰ ইণ্ডিভিজুৱেলি দিয়া নহয় আৰু কল লেটাৰটো পোষ্টত ইণ্ডিভিজুৱেলি দিয়া নহয় আপোনালোকে ডাউনলোড কৰি ল'ব লাগিব আৰু ভিডিঅ'টো যিমান পাৰে আপোনাৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব যাতে সকলোৱে নিজৰ নিজৰ এডমিট কাৰ্ডখন টাইমত আপোনাৰ ডাউনলোড কৰি ল'ব পাৰে 4 তাৰিখৰ পৰা গতিকে আপোনালোকে ভিডিঅ'টো আপোনাৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব থেংক ইউ